খবৰ লাগিব সমষ্টি পুনৰ গঠন প্ৰক্ৰিয়া আহি আছে দেশৰ নিৰ্বাচন আয়োগ তিনিদিন গুৱাহাটীত থাকি গ্ৰহণ কৰিব শুনানি সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ পুনৰ গুৱাহাটীলৈ আহিব দেশৰ নিৰ্বাচন আয়োগ তিনিদিনীয়া ভ্ৰমণসূচীৰে নিৰ্বাচন আয়োগ আহিব গুৱাহাটীলৈ আৰু গুৱাহাটীলৈ অহাৰ সময়ত ইতিমধ্যেই লাভ কৰা প্ৰায় 500 দাবী ওজৰ আপত্তিৰ ওপৰত তেওঁলোকে গ্ৰহণ কৰিব শুনানি যোৱা 20 জুনত প্ৰকাশ পাইছিল অসমৰ সমষ্টিসমূহৰ পুনৰ নিৰ্ধাৰণৰ প্ৰস্তাৱিত খচৰা 11 জুলাই পৰ্যন্ত আছিল খচৰাক লৈ ওজৰ আপত্তিৰ সময় এই সময়ছোৱাৰ ভিতৰত নিৰ্বাচন আয়োগে লাভ কৰিছিল প্ৰায় 500 পৰামৰ্শ ওজৰ আপত্তি এই 500 ওজৰ আপত্তিৰ উপৰিও আয়োগে অহা 19 জুলাইত 7খন জিলাৰ শুনানি গ্ৰহণ কৰিব 19 জুলাইত 3 বজাৰ পৰা কোকৰাঝাৰ চিৰাং বাক্সা ওদালগুৰি কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং আৰু ডিমা হাছৰ গ্ৰহণ কৰিব শুনানি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত দ্বিতীয় দিনা অৰ্থাৎ 20 জুলাইত বৃহস্পতিবাৰে 9:30 বজাৰ পৰা 12 বজালৈ ধুবুৰী গোৱালপাৰা দক্ষিণ শালমৰা বঙাইগাঁও বৰপেটা নলবাৰী কৰিমগঞ্জ হাইলাকান্দি কাছাৰৰ শুনানি 12 বজাৰ পৰা 2 বজালৈ পুনৰ কামৰূপ কামৰূপ মহানগৰ নগাঁও শোণিতপুৰ মৰিগাঁও আৰু দৰঙৰ শুনানি একেটা দিনতে বিয়লি 3:30 বজাৰ পৰা শুনানি গ্ৰহণ কৰিব ৰাজনৈতিক দলৰ তিনিদিনীয়া ভ্ৰমণসূচীৰ অন্তিম দিনটোত দেশৰ নিৰ্বাচন আয়োগে ডিব্ৰুগড় তিনিচুকীয়া ধেমাজি লখিমপুৰ শিৱসাগৰ যোৰহাট চৰাইদেউ গোলাঘাট আৰু মাজুলীৰ শুনানি গ্ৰহণ কৰিব নিৰ্বাচন আয়োগৰ আগমনক লৈ তথা প্ৰকাশিত খচৰাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই আছুৰ স্থিতিক লৈ সমালোচনা শইকীয়াৰ ৰাইজৰ বিভিন্ন প্ৰতিবাদ আছে সেই গতিকে প্ৰতিবাদখিনি প্ৰকৃততে নিৰপেক্ষভাৱে শুনা উচিত মুখ্যমন্ত্ৰীয়ে পূৰ্বৰ পৰা কৈ থকা নিচিনাকৈ যে এনেকৈ কৰিব তেনেকৈ কৰিব এনেকৈ কৰি পেলাই এটা ৰাজনৈতিক পক্ষপাতদুষ্টভাৱে নিৰ্বাচন আয়োগে যেনেধৰণে কৰিছে তাৰ বিৰোধিতা কৰি আছোঁ এতিয়াও কৰিম মেজৰিটি মাষ্ট বি গ্ৰান্টেড বুলি কয় সেই গতিকে এতিয়া শাসক পক্ষ মেজৰিটিত আছে সেই গতিকে তেওঁলোকে নিৰপেক্ষভাৱে ভাল বেয়া চোৱা নাই ভৌগোলিক সংলগ্নতাটো প্ৰাথমিকতা এতিয়া লক্ষণীয় হ'ব দেশৰ নিৰ্বাচন আয়োগক সাক্ষাৎ কৰিবলৈ গৈ সাক্ষাৎ নোপোৱাৰ অভিযোগ তোলা কংগ্ৰেছে এইবাৰ বিষয়টোক লৈ কি স্থিতি লয় নিৰ্বাচন আয়োগৰ সন্মুখত ইফালে সামগ্ৰিকভাৱে এই শুনানি প্ৰক্ৰিয়াৰ পিছত নিৰ্বাচন আয়োগে অসমৰ আৱেগ অনুভূতি কিমান গুৰুত্ব দিয়ে সেয়াও হ'ব লক্ষণীয় ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট